এয়া মহাবাহু ব্রহ্মপুত্র অসমৰ ঐতিহ্যমণ্ডিত জাতীয় জীৱনক মহিয়ান কৰি তোলা চিৰপ্ৰবাহমান ব্ৰহ্মপুত্ৰৰ শুকুলাবক্ষতে লিপিবদ্ধ হৈ আছে অসমৰ প্ৰত্যেকখন জিলা, প্ৰত্যেকখন গাঁও ভূঁইৰ, প্ৰত্যেকটো গোষ্ঠী জনগোষ্ঠীৰ যুগ যুগান্তৰৰ ইতিহাস। এই ব্ৰহ্মপুত্ৰৰ কাষতে অসমৰ এটি বৃহৎ অংগ ডিব্ৰুগড় জিলা। সুদূৰ অতীতৰ পৰা অসমীয়া জাতিৰ কৃষ্টি সংস্কৃতিৰ প্ৰাণকেন্দ্ৰস্বৰূপ এই জিলাখনিৰ বুকুতে জন্ম লাভ কৰিছে অসমৰ কেইবাজনো যশস্বী সুন্দৰৰ পূজাৰীয়ে, আৰু ইয়াৰ বক্ষতে বিলীন হৈ গৈছে সেইসকল শিল্পী প্ৰাণৰ নশ্বৰ দেহ। সেইসকল ডিব্ৰুগড়বাসী মহান শিল্পী প্ৰাণ, গায়ক, গীতিকাৰ, সুৰকাৰ, কবি, সাহিত্যিকৰ মাজৰে আৰু এজন সুন্দৰৰ পূজাৰী জন্ম হৈছিল 1948 চনৰ 4 ডিচেম্বৰ তাৰিখে এই ডিব্ৰুগড় জিলাৰে মোহনাঘাটত। সেই মহান শিল্পীজনে হৈছে শ্ৰী প্ৰীতিৰঞ্জন দাস। অৱশ্যে সকলোৰে মাজত তেওঁ আজিও টুনু নামেৰে জনাজাত। আহকচোন, চিত্ৰপটত ৰং তুলিকাৰে মানুহৰ সুখ দুখ, হাঁহি কান্দোনবোৰৰ জীৱন্ত ৰূপ দিয়া সেই মহান চিন্তানায়কজনক এবাৰ ওচৰৰ পৰা লগ পাওঁ। আমি আপোনাৰ ওচৰলৈ আহিছিলোঁ আমাৰ দৰ্শকসকলৰ সৈতে আপোনাক চিনাকি কৰি দিয়াৰ লগতে আপোনাৰ এই সৃষ্টিশীল কৰ্মৰাজিৰ বিষয়ে ৰাইজক জ্ঞাত কৰাৰ উদ্দেশ্যে। আশা কৰিছোঁ আপুনি আমাক যথোপযুক্ত সঁহাৰি আগবঢ়াব। এয়া মই প্ৰথমতে চিনাকি কৰি দিবলৈ ওলাইছোঁ। এয়া মোৰ সন্মুখত সুকুমাৰ কলা জগতৰ নীৰৱ সাধক, বিশিষ্ট চিত্ৰশিল্পী, স্বনামধন্য চিত্ৰকৰ শ্ৰীযুত প্ৰীতিৰঞ্জন দাস ডাঙৰীয়া। নমস্কাৰ। আৰু মই দেৱজিৎ শৰ্মা। দৰ্শক ৰাইজৰ হৈ মই তেখেতক কেইটামান প্ৰশ্ন সুধিবলৈ আগবাঢ়িছোঁ। মোৰ প্ৰথম প্ৰশ্নটো হৈছে, আপুনি চিত্ৰকৰ হিচাপে, এজন চিত্ৰশিল্পী হিচাপে অকল ডিব্ৰুগড়তে নহয় অসমতো আপুনি এখন সুকীয়া আসন দখল কৰিবলৈ সক্ষম হৈছে। এই ছবি অঁকা শিল্পটো অনুপ্ৰেৰণা আপুনি কাৰ পৰা পাইছে? এই ছবি অঁকা শিল্পৰ অনুপ্ৰেৰণা পাইছিলোঁ মোৰ মা আৰু দেউতাৰ পৰা। হয়। তাৰপিছতে আছিলে মোৰ কাজিন ব্ৰাদাৰ ৰাধা কাকতি আৰু মোৰ ডাঙৰ ভিনদেউ শ্ৰীযুত ধীৰেন্দ্ৰ দাস, তেখেত ইতিমধ্যে প্ৰয়াত, তেখেতৰ লগত পাইছিলোঁ। আপোনাৰ প্ৰথম ছবিখনৰ বিষয়বস্তু কি আছিল? মোৰ প্ৰথম ছবিখনৰ বিষয়বস্তু আছিলে আপোনাৰ বালকৃষ্ণই এটা ভাটৌ চৰাই দুখন হাতৰ মাজত লৈ আলফুলে মৰম কৰি থকা। বুজিছোঁ। আৰু তাৰ উপৰি তাৰ পিছৰ ছবিখন আছিলে, এইখন ছবি মই পানী ৰং কৰিছিলোঁ। ছবিখন আছিলে এটা নিৰ্জন দ্বীপত এজন অকলশৰীয়া কিশোৰে এখন জাহাজ দেখি তাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে মানে বৃদ্ধা আস্ফালন কৰি আছে। এই ছবি আঁকিবলৈ এই শিল্পটোৰ বিষয়ে আপুনি শিক্ষা গ্ৰহণ কৰিছিল নেকি কাৰোবাৰ ওচৰত? সেই সময়ত প্ৰকৃততে মই যি সময়ত ছবি আঁকিবলৈ লৈছিলোঁ সেই সময়ত শিক্ষা তেনেকৈ ক'তো ল'ব পৰা ব্যৱস্থা নাছিল। কাৰণ যেতিয়া কোনো শিক্ষক মানুহ নাছিল, আজিৰ দৰে স্কুলবিলাকো নাছিল, গতিকে আমি নিজে নিজেই কৰিছিলোঁ। কিন্তু এই ক্ষেত্ৰত মই অলপমান সুবিধা পাইছিলোঁ, সেইটো উল্লেখ কৰিছোঁ ইয়াত। সেইটো আমাৰ শ্ৰী সূৰ্য ভূঞা, তেখেত আছিল আপোনাৰ নেহেৰু যুৱক কেন্দ্ৰৰ যুৱ সংযোজক অফিচাৰ বিষয়া, আৰু তেখেতৰে মোক এটা সুবিধা দিছিলে। এইটো আছিলে আপোনাৰ ICC কোৰ্চৰ ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল কৰেছপণ্ডেঞ্চ কোৰ্চ আৰ্টৰ ওপৰত, আৰু সেইটো মই কৰিছিলোঁ প্ৰায় 6 মাহমান। তাৰপিছত এইটো আৰ্থিক অৱস্থাৰ কাৰণে অকণমান হেৰি অসুবিধা হ'ল, মই সিমানতে সেইটো মোৰ সমাপ্ত হ'ল। তাৰপিছত এই বিষয়ৰ ওপৰত আপুনি ডিপ্ল'মা বা কিবা চাৰ্টিফিকেট লোৱাৰ কথা চিন্তা কৰা নাই? তেনেতো অসুবিধা মই কৰিব নোৱাৰিলোঁ, কাৰণ কেলৈ আমাৰ পৰিয়ালটো যথেষ্ট ডাঙৰ, আৰু দেউতাৰ এটা এজনীয়া হেৰিত মানে আপোনাৰ আই হিচাপে তেখেতে মানে গোটেইখিনি চম্ভালিব নোৱাৰে, গতিকে মই এইখিনি সুবিধা নাপালোঁ। মই নিজে নিজে লাষ্টত ছবি আঁকিবলৈ ধৰিলোঁ। এতিয়ালৈকে আপুনি কিমান ছবি আঁকিছে বাৰু? এতিয়ালৈকে মই বহুত ছবি আঁকিলোঁ, কিন্তু পৰ্ট্ৰেইট হিচাপে মই এতিয়ালৈকে প্ৰায় 150 ছবি আঁকিছোঁ। 150 পৰ্ট্ৰেইট হিচাপে? হয়। আৰু আটাইখিনি ছবি আপোনাৰ ওচৰত আছেনে? মোৰ এতিয়া গোটেইখিনি ছবি নাই, কিছুমান ছবি গুৱাহাটীটো আছে মোৰ, অঙৰে বঙৰে ঘৰত আছে। তাৰপিছত দেলহীৰ হেৰিত আছে আপোনাৰ ইণ্ডিয়া গান্ধী ষ্টেডিয়ামত এখন আছে, সেইখন মই ড্ৰেছত আঁকিছিলোঁ, কাশ্মীৰৰ ড্ৰেছত আঁকিছিলোঁ, সেইখন তাত আছে। ঠিক তেনেকৈ কিছুমান ছবি বাহিৰত আছে। আপুনি অকল পৰ্ট্ৰেইটবিলাকৰ ভিতৰত আপোনাৰ মন চুই যোৱা পৰ্ট্ৰেইটখন কি আছিল বাৰু, আৰু তাৰ বিশেষত্ব কি? মই যিবিলাক ফটো আঁকিলোঁ তাত মোৰ আটাইতকৈ ভাল লগা মোৰ নিজৰ ফালৰ পৰা ছবিখন আছিল দুগৰাকী তিৰোতা মানে গা ধুই থকা অৱস্থাত। আৰু এই ছবিখন মই আঁকিছিলোঁ 2000 চনত, আৰু সেইখন ইতিমধ্যে আপোনাৰ
শংকৰদেৱ কলাক্ষেত্ৰত একজিবিট হৈ গৈছে, সেইখনে আমাৰ ভাল লগা ছবি আছে। আপুনি সাধাৰণতে কি ৰঙৰ মাধ্যমত ছবি বনাই? মই ৱাটাৰ কালাৰ আৰু হেৰি অইল পেইণ্টিং দুটাই কৰোঁ। আচ্ছা, আপুনি এটা কথা কওকচোন বাৰু, আপুনি ছবি আঁকিবৰ সময়ত আপুনি কেনেকুৱা ধৰণৰ পৰিৱেশ বাঞ্ছা কৰে, মানে ধৰক কেনেকুৱা পৰিৱেশত ছবি আঁকি আপুনি ভাল পায়? পৰিৱেশ বুলি ক'লে নহ'লে নিৰ্জন পৰিৱেশটোৱে ভাল পাওঁ। হয়, বিশেষকৈ ব্ৰহ্মপুত্ৰৰ পাৰত নিৰ্জন ঠাইত ছবি আঁকি আমাৰ মই বৰ ভাল পাওঁ। আপুনিতো জীৱনত বহুত ছবি আঁকিলে আৰু বিভিন্ন পৰিৱেশত বিভিন্ন পৰিৱেশক আপুনি ছবিৰ মাজেদি প্ৰকাশ কৰিবলৈ চেষ্টাও কৰিলে, আপুনি সক্ষমো হৈছে, আপোনাৰ মন ভাল লাগিছে, কেতিয়াবা আপুনি দুখ লাগিছে, কেতিয়াবা আপুনি সফল হ'ব পৰা নাই ধৰক। এতিয়া এটা কথা কওক, আপুনি আপুনি কেনেধৰণৰ মানসিক তাৰণাৰাজিত পৰি আপুনি ছবি ছবি আঁকিবলৈ বিচাৰে? মানসিক তাৰণা মানে কি, ধৰি লওক যেতিয়া ছবি আঁকিবলৈ মন যায় তেতিয়া বিশাল ব্ৰহ্মপুত্ৰৰ পাৰলৈ গৈ নিৰ্জন এটুকুৰা জেগা নিৰ্বাচন কৰি তাতে মই ছবিকৈ লওঁ, কাৰণ এই ছবিখিনি আঁকোতে মোৰ অতীত ৰোমন্তনা বহুত কথা মনত পৰে, মোৰ যৌৱন কালটো বা তেনেকুৱা দিনৰ দৃশ্য কিছুমান দেখিবলৈ পাওঁ, নষ্টালজিয়া যাক কয়, নষ্টালজিয়া অতীত ৰোমন্তন। আৰু এইখিনি কৰিবৰ কাৰণেই মই তেনেকুৱা এটা নিৰ্জন পৰিৱেশলৈ যাওঁ যাতে মোৰ অতীত কালটো, মোৰ যিটো যৌৱনৰ অতীত শেষ হৈ গৈছে সেইটো মই ঘূৰাই পাওঁ। তাৰোপৰি সমাজৰ নিপীড়িত যিটো শ্ৰেণী, সেই শ্ৰেণীটোৰ ওপৰত বৰ্তমান কেনেধৰণে অন্যায় অবিচাৰ চলি আছে সেইবিলাকৰ ওপৰত মই ছবি আঁকিছোঁ। মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা। সমাজত এটা কথা আছে, নিৰ্বলীৰ ওপৰত দুৰ্বলীৰ অত্যাচাৰ, এই এনেকুৱা দৃশ্য কিছুমান কেতিয়াবা হঠাৎ দেখি পাওঁ আৰু সেইবিলাকো মই ৰং তুলিকাৰে তাক ধৰি ৰাখিবলৈ চেষ্টা কৰোঁ। সেইবিলাক পৰিৱেশক লৈ পেলাই আপুনি ইতিমধ্যে ছবি আঁকিছে নহয়? আঁকিছোঁ। তেনে ছবি আপুনি দেখুৱাব পাৰিব নহয়? নিশ্চয় পাৰিম। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে। প্ৰতিকৃতিৰ চিত্ৰশিল্পী হিচাপে আপোনাৰ আদৰ্শৰ কোনোবা চিত্ৰকৰ আছে নেকি? প্ৰতিকৃতিৰ চিত্ৰশিল্পী হিচাপে মই বিদেশী চিত্ৰকৰ আমাৰ ৰামব্ৰান্তৰ ভাল ছবি ভাল পাওঁ। তেখেতৰ ছবিত মানে মই কিবা বিচাৰি পাওঁ, মানে প্ৰকৃত যিটো মানুহৰ প্ৰটেট বুলি কয় যাক, প্ৰতিকৃতি চিটি প্ৰটেট হ'ল আপোনাৰ অভিব্যক্তি যাৰ প্ৰকাশ পায়
এইখন ছবি তেখেতৰ ছবি ভাল লাগে। আৰু দ্বিতীয়তে মই অসমৰ আমাৰ এজন আৰ্টিষ্ট আছে, তেওঁৰ নামটো আছিলে লোকেন খণ্ডিকৈ তিনিচুকীয়াৰ, তেখেতৰ প্ৰতিটো মই খুবেই ভাল পাওঁ। বুজিছোঁ। এতিয়া আপুনি দেখিছে আমাৰ দেশখনত কেনেকৈ হিংসা সন্ত্ৰাসে আৱৰি ধৰিছে, চৌদিশে কেৱল সন্ত্ৰাসৰ হাহাকাৰ। আমাৰ সমাজত বৰ্তমান যি হিংসা সন্ত্ৰাসৰ যি ত্ৰাসৰ সৃষ্টি হৈছে, মানুহসকল ভয়ত মুক হৈ পৰিছে, এই ক্ষেত্ৰত আপুনি কিবা কৰাৰ কথা চিন্তা কৰিছে নেকি আপোনাৰ কৰ্মৰাজিৰ জৰিয়তে? এই ক্ষেত্ৰত চিন্তা কৰাৰ লগে লগে কৰিও পেলাইছে অৱশ্যে। এইবাৰ আমাৰ ডিব্ৰুগড় বুক ফেয়াৰ গ্ৰন্থমেলাত আমি এখন সন্ত্ৰাসবাদৰ এগেইনষ্টত ছবি আঁকিছিলোঁ। মই অকলে নহয়, মই লোহিত ডেকা, বাপী দে, এনেকৈ কেইজনমান শিল্পীয়ে লগ লৈ এখন কেনভাছত বিৰাট ডাঙৰ ছবি আঁকিছোঁ। সেইখন ইতিমধ্যে পেপাৰত প্ৰকাশো পাইছে। সেই তেনেকুৱা ধৰণৰ ছবি আমি আঁকিবলৈ ভাবিছোঁ আৰু আঁকিছোঁ আৰু ভৱিষ্যতেও আঁকিম, ভৱিষ্যতে আঁকিম বুলি এটা হেৰি ৰাখিছোঁ আৰু। চাওঁচোন কি হয়, এতিয়া সময়হে ক'ব আৰু, আপোনালোকে সহায় সহযোগ কৰিব তেতিয়াহ'লে অঁকা হ'ব আৰু। আপোনাৰ ভৱিষ্যত পৰিকল্পনা কিবা আছে নেকি? ভৱিষ্যত পৰিকল্পনাটো বহুতেই আছে। এতিয়া ধৰি লওক আমাৰ নতুন প্ৰজন্ম যিটো, সেইটোক যাতে এই ছবিৰ প্ৰতি আকৃষ্ট কৰিব পাৰোঁ, যাৰ দ্বাৰা আমি শান্তি প্ৰতিষ্ঠা কৰাত আমাৰ ভীষণ এটা সুবিধা হ'ব। এই ছবি আঁকিলে বহুত ক্ষেত্ৰত দেখিছোঁ আমি ল'ৰা ছোৱালীবিলাক শান্তশিষ্ট হয়, ভাবুক হয়। গতিকে মই স্কুল এখন খুলিছোঁ ইতিমধ্যে, মই প্ৰায় 19 বছৰেই হৈ গ'ল, সুকুমাৰ কলাকেন্দ্ৰ বুলি। তাৰপাছত আপোনাৰ তাৰপৰা আমি যথেষ্ট ল'ৰা ছোৱালীও পাইছোঁ আৰু তেওঁলোকক শিক্ষিত শিক্ষাৰ ব্যৱস্থা কৰিছোঁ। আপুনি যিহেতু ইতিমধ্যে ক'লে যে শিল্পকৰ্মৰ প্ৰসাৰৰ কাৰণে আপুনি যথেষ্টখিনি কাম কৰিছে আৰু আপোনাৰ জিলাখনতে ডিব্ৰুগড় জিলাতেই আপোনাৰ এখন বিদ্যালয় আপুনি প্ৰতিষ্ঠা কৰিছে, এই ক্ষেত্ৰত আপুনি নতুন শিকাৰুসকলৰ মাজত এখন ছবি আঁকিবলৈ যি ধৰণৰ অনুভূতি প্ৰয়োজন, তেনেধৰণৰ অনুভূতি বা তেনেকুৱা ধাউতি আপুনি লক্ষ্য কৰিছেনে বাৰু? ধাউতি মানে যিখিনি আমি পাইছোঁ ষ্টুডেণ্ট হিচাপে বা শিকাৰু হিচাপে, প্ৰায়বিলাকৰ ধাউতিয়ে দেখিছোঁ। সেইটো ধাউতি হোৱাৰ কাৰণেই শিকিবলৈ আহিছে আৰু প্ৰতি বছৰে মই দেখিছোঁ আমাৰ ষ্টুডেণ্ট বাঢ়ি গৈ আছে, ষ্টুডেণ্ট বাঢ়ি গৈছে, তাৰমানে প্ৰসাৰতাও বাঢ়িছে আৰু তাৰ চিত্ৰৰ প্ৰতি, চিত্ৰকৰ্মৰ প্ৰতি বা চিত্ৰশিল্পৰ প্ৰতি তেওঁলোকৰ ধাউতি নিশ্চয় আছে। তাৰ মাজতে হয়তো দুই চাৰিজনৰ নাথাকিব পাৰে, এই তেওঁলোকে এৰিও দিয়ে, তেনেকুৱাও হয়, কিন্তু চিত্ৰকৰ্মৰ কাৰণে মই যি দেখিছোঁ ধাউতি আছে। আৰু ধৰক এই ধাউতি কেনেধৰণৰ, এই ধাউতি ধৰক আপোনাৰ মানে অনুভূতি তাৰণাত পৰি পেলাই গৈছে এনে ধৰক অৰ্থনৈতিক তাৰণাত পৰি পেলাই এই ধাউতি বাঢ়িছে বুলি আপুনি ভাবিছে? সেইটো কোৱাত অলপমান জটিল প্ৰশ্নটো, কাৰণ কেলে এতিয়া কিছুমান কিছুমান ক্ষেত্ৰত মই দেখিছোঁ অলপ হেৰিত পৰিও আহিছে, দৰকাৰ পৰিও আহিছে, অৰ্থনৈতিক দৰকাৰ বা ঠিক তেনেকৈ। অৰ্থনৈতিক ক'লে আপুনি কমাৰ্চিয়েললৈ যাবগৈ লাগিব, কমাৰ্চিয়েল আৰ্ট যিটো বাণিজ্যিক আৰ্ট, আমাৰ অৱশ্যে মোৰ ক্ৰিয়েটিভ আৰ্ট, মোৰ স্কুলত যিখিনি কৰোঁ সেইখিনি ক্ৰিয়েটিভ আৰ্ট, তাত তেনেকৈ বাণিজ্যিক আৰ্ট শিকোৱা নহয়, কিন্তু তাতোতো যথেষ্ট ল'ৰা ছোৱালী পোৱা গৈছে। তাৰমানে ধাউতি আছে, তেওঁলোকৰ স্পৃহাও আছে, মাক দেউতাকৰ হেৰি এটা আছে, ভাল ভাৱ এটা আছে চিত্ৰশিল্পৰ প্ৰতি, যিটো আগতে নাছিল। গতিকে সেই হিচাপেতো আমাৰ জিলাখনত বেছ ধুনীয়া হেৰি। তাৰমানে আপুনি ক'ব খুজিছে যে মানে এই চিত্ৰকৰ্মৰ বিষয়ে, চিত্ৰশিল্পটোৰ বিষয়ে আজিকালি যুৱক যুৱতীসমূহৰ মাজত মানে ধাউতি বা আগ্ৰহ বৃদ্ধি পাইছে? হয়, একদম সঁচা কথা। আমি জনাত আপুনি বাণিজ্যিক আৰু সৃষ্টিশীল দুটা মন লৈ পেলাই দুই ধৰণে আপুনি ছবি আঁকিছে, এতিয়া আপুনি ক'ব নেকি আপুনি দুইটা দিশ একেলগে চলাই নিব পাৰিছে নে কোনোবা এটাত বেছি গুৰুত্ব দিবলগীয়া হৈছে? ইয়াতে কথা এটা আহি পৰে, এতিয়া আমাৰ বাণিজ্যিক যিটো চিত্ৰকৰ্ম সেইটোৱে মোৰ পেটৰ টানত কৰিবলগীয়া হয় সেইটো, আৰু ক্ৰিয়েটিভ যিটো সেইটো মই স্বইচ্ছাৰে নিজৰ ভাৱ প্ৰকাশ কৰিবলৈ বা কাৰোবাক শিকাবলৈ, সেইকাৰণে মই ক্ৰিয়েটিভটো কৰোঁ। কিন্তু ক্ৰিয়েটিভেৰে আমি চলিব নোৱাৰোঁ, আমাৰ ক্ৰিয়েটিভত আমাৰ কোনো হেৰি নাই, ডিমাণ্ড নাই। ক্ৰিয়েটিভ আৰ্ট আমি এতিয়ালৈকে আমাৰ সমাজত মানে বিক্ৰী হোৱাও নাই খুব ভালকৈ, নহয়ো, এইটো সময় ল'ব কিছুদিন, কিন্তু আমি কমাৰ্চিয়েল নহ'লে আমি চলিবই নোৱাৰিম। কমাৰ্চিয়েলৰ পৰা আমি ধৰি লওক আজি পেটৰ টানা কৰিছোঁ, কমাৰ্চিয়েলৰ পৰাই খাই আছোঁ সঁচা কথা ক'ব গ'লে, গতিকে কমাৰ্চিয়েলটো কৰিবলগীয়া হয়, দুয়োটাই কৰিবলগীয়া হয়। তাৰমানে আপুনি তাৰমানে এইটো ক'ব খুজিছে যে এজন চিত্ৰকৰ বা চিত্ৰশিল্পীৰ মনৰ কথাখিনি আপুনি সৃষ্টিশীল ছবিৰ জৰিয়তে আপুনি ভালদৰে প্ৰকাশ কৰিব পাৰে? সেইটোৱে একদম সঁচা কথা, সেইটোৱে সৃষ্টিশীল নহ'লে আপুনি কেনেকৈ প্ৰকাশ কৰিব? সৃষ্টিশীলখিনি আকৌ আপোনাৰ ডিমাণ্ড নাই কোনো সমাজত, যি ভাল পায়তো তেওঁ যথেষ্ট দাম দিয়ে কিনিব, কিন্তু কাৰোবাৰ কাৰণে একোৱেই মূল্যই নাই, কিন্তু কমাৰ্চিয়েলটোত আমি তাৰ হেৰিটো পাওঁ।
বর্তমান দেখা গৈছে যে আপোনালোকৰ আপোনাৰ যেটো মানে যুগৰ যে আপোনাৰ বাণিজ্যিকীকৰণ হৈছে তাৰ ফলত আমাৰ ছবিবিলাক কম্পিউটাৰৰ যোগেদি ছবিবিলাক খুব আপোনাৰ দ্রুতগতিত মানে আপোনাৰ বজাৰ ওলাবলৈ ধৰিছে ধৰক একৰাতিৰ ভিতৰতে আপোনাৰ মানে ফ্লেক্স বনাইছে তেনেধৰণৰ ছবি হেৰি কৰিছে তাৰ ফলত আপোনালোকৰ সৃষ্টিশীল কামবিলাকত কিবা মানে হানি বিঘিনি ঘটিছে নেকি প্ৰথমতে ভাবিছিলোঁ যে এইটো সাংঘাটিক বস্তু এটা হৈছে কম্পিউটাৰ যিটো হেৰি হয় ফ্লেক্স বুলি কয় সেইটো একৰাতিৰ ভিতৰত আপোনাৰ 50খন 100খনলৈকে তেওঁলোকে প্ৰিণ্ট কৰে কিন্তু আমি হাতেৰে ধৰি লওক বেনাৰ লিখিবলগীয়া হ'ল তেতিয়া হাতেৰে মেক্সিমাম কিয় লিখিম দিনটোত 4খন 5খন কিন্তু মই দেখিছোঁ যে এতিয়া আকৌ হাতেৰ প্ৰথম অৱস্থাত খুব ফ্লেক্স চলিছিলে কিন্তু এতিয়া আকৌ হাতৰ কামটোলৈ ঘূৰি আহিছে অৱশ্যে মই সেইটো ফিল কৰিবলগীয়া হোৱা নাই কাৰণ মোৰ বেনাৰ চেনাৰবোৰ এনেই ভাল হয় অঁকাও ভাল হয় লিখাও ভাল হয় গতিকে মই পাই থাকোঁ কিন্তু এতিয়া কিছু পৰিমাণে হেৰি কৰিছে হাৰ্ম কৰিছে আমাৰ বা ব্যাঘাত কৰিছে নকৰা নহয় তথাপি বেছিদিন সময় থকা বস্তু নহয় কাৰণ এইটো হ'ল ৱেষ্টেজ কৰিব নোৱাৰে আপুনি বস্তুটো পলিথিনটো যিদিনা আমি ৱেষ্টেজ কৰিব নোৱাৰোঁ ইয়াকো ৱেষ্টেজ কৰিব নোৱাৰোঁ এখন আপুনি ফ্লেক্স লগালে কাম হৈ যাব যে কোনো এৰুৱাই নিনিয়ে আমি দেখিবলৈ পাইছোঁ কোনো এৰুৱাই নিনিয়ে কাৰণ তেনেকৈ লাগি থাকে ছিগি মেলি আচত খালত পৰি থাকে কিন্তু এখন ফ্লেক্স 100টা কেৰিবেগৰ সমান গতিকে এইটো এটা সময়ত বন্ধ হৈ যাব চৰকাৰে নিজেই বন্ধ কৰিব ভাবি পাইছোঁ মই এতিয়া আমি হাতৰ কাম এৰি দিয়া নাই হাতৰ কাম কৰি থাকিম কাৰণ নহ'লে হাতৰ কাম যদি এই মই কম্পিউটাৰলৈ গৈ যাওঁ মই হাতখন বেয়া হ'ব হয় গতিকে এইটো মই নকৰোঁ এইখিনিতে আপোনাক এটা কথা সোধোঁ আপোনাৰ এই সৃষ্টিশীল কৰ্মৰাজিয়ে চৰকাৰী বা বেচৰকাৰীভাৱে কিবা স্বীকৃতি লাভ কৰিছে নেকি স্বীকৃতি মানে আপোনাৰ ধৰি লওক 2000 চনত আমি কাৰ্গিল যুদ্ধৰ সময়ত যিসকল ভাৰত মাতৃৰ বীৰ সন্তানে শ্বহীদ হৈছিল তেওঁলোকৰ স্মৃতিত আমি কাশ্মীৰৰ হেৰি কাৰ্গিল বুলি ক'ব লাগিব আৰু ফৰ্টটো ড্ৰাছত তাত আমি ছবি আঁকিবলৈ গৈছিলোঁ তেওঁলোকৰ হেৰিলৈ স্মৃতিলৈ আমি টাইগাৰ হিলছটো ছবি অঁকা হৈছিলে আমাৰ য'ত আমাৰ যুদ্ধ হৈছিলে পাকিস্তানৰ লগত গতিকে তাৰপিছত আমাৰ যিখন হেৰি হৈছিলে আলোচনা সভা হৈছিল তাত আমি ছবি আঁকিছোঁ আৰু তাৰ ছবি প্ৰথম ছবিখন ছবি আঁকোতে 20জন শিল্পী আছিলোঁ আমি তাৰপিছত প্ৰথমখন মই ফ্ৰেষ্ট হৈছিলোঁ তাত খুব কম সময়ত আঁকিছিলোঁ মই বাকীসকলৰ 3 ঘণ্টা 4 ঘণ্টাকৈ লাগিছিলে কিন্তু মই 1 ঘণ্টাত গোটেই ছবি আমি শেষ কৰি দিছিলোঁ আৰু মোক তেতিয়া ভাৰ্গৱীলে নিজেই মানে চাব্বাচি দিছিলে পিঠিত মাৰি পিঠিত এনেকৈ মাৰি ঢাকা মাৰি তেখেতে নিজেই চাব্বাচি দিছে বহুত জোৰছে আঠটাই মানে সেইটো কিন্তু মই আছে তাৰপিছত ছবিখন সেইদিনাই গধূলি মানে প্ৰেজেণ্ট কৰিছে এছ পি গিল বুলি এজন হেৰি আৰ্মি অফিচাৰ আমাৰ সন্মুখতে সেইদিনা বৰাখানা আছিলে বৰাখানাত আমাৰ চবকে বহুৱাইছে আৰু খুব ফূৰ্তি ফাৰ্তা কৰিছে তাৰ মাজতে ছবিখন তেখেতে প্ৰেজেণ্ট দিছে তাৰপিছত দ্বিতীয়খন ছবি আঁকিছিলোঁ আমি হেৰি টাইগাৰ হিলছটো টাইগাৰ য'ত য'ত হেৰি হৈছিলে টাইগাৰ টলিউম বুলি এটা জেগা আছিলে তাতে আমি ছবিখন আঁকিছিলোঁ আৰু সেইখন ছবি এতিয়া আছে ইন্দিৰা গান্ধী ষ্টেডিয়ামত দালি সেইখন ৰাখিছে তেওঁলোকে মোক ক'লে যে এইখন থাকিব আমাৰ ইয়াত সেইখন তেনেকৈ এটা সংগৃহীত আছে তাৰপাছত আপোনাৰ কলিকতাত মই যোৱা বছৰ 2005ত মোক সম্বোধনা জনাইছিলে চৰ্ট সদনত বেহালত আছিলোঁ চৰ্ট সদন যিটো মানে এটা ডাঙৰ অডিটৰিয়াম আৰু বুজিছোঁ তাত বিৰাট এটা সমাৱেশৰ মাজত মোক সম্বোধনা জনাইছিলে তাৰ হেৰিবিলাক আছে মোৰ লগত যিখিনি পাইছিলোঁ তাত মই তেনেকৈ 2-4 জেগাত পাইছোঁ আৰু সন্মান আশা ৰাখিছোঁ আমাৰ দৰ্শকসকলেও আপোনাৰ পৰা যথেষ্টখিনি নাজানিবলৈ কথা জানিব পাৰিলে সেইখন মই অনুৰোধ জনাইছোঁ আমাৰ অনুষ্ঠান সমাপ্তিৰ প্ৰাকখনত আমাৰ দৰ্শকসকললৈ আপুনি নিজাববীয়াকৈ কিবা ক'ব নেকি দৰ্শকসকললৈ মোৰ এটা অনুৰোধ মানে ভৱিষ্যতলৈ আমাৰ এতিয়া বৰ্তমান যিটো সন্ত্ৰাস চলি আছে সন্ত্ৰাস হিংসা অন্যায় এইবিলাক যিবিলাক চলি আছে এইবোৰ সদায় নাথাকে আৰু সদায় থকা বস্তু নহয় এইবোৰ এসময়ত ই আঁতৰি যাব আকৌ নতুন প্ৰভাত হ'ব আকৌ আকাশত ৰাতিপুৱা আমি চৰাইৰ মাত শুনিম ব্ৰহ্মপুত্ৰ সেইদৰে কুলু কুলু সুৰে সদায় বৈ থাকিব আৰু এইদৰে আকৌ নতুন প্ৰভাত হ'ব আকৌ নতুন প্ৰভাত হ'ব ধন্যবাদ নমস্কাৰ কিয়াল
জীৱন